অসম মিজোরাম সীমান্তর লাইলাপুরত আজিও যুদ্ধ সদৃশ পরিবেশ। সোমবারে মিজো আরক্ষী অসম আরক্ষীর উপর করা বর্বর আক্রমণের পিছতেই কেন্দ্রীয় গৃহ মন্ত্রালয়ত অনুষ্ঠিত হওয়া বৈঠকের সিদ্ধান্ত অনুসরি অসম মিজোরাম সীমান্তর লাইলাপুরের পরা ওয়ারেংটে লই এই 4 কিলোমিটার পথ নিরপেক্ষ CRPF বাহিনীর নিয়ন্ত্রণত থাকিব আর এই CRPF বাহিনী সম্পূর্ণরূপে থাকিব কেন্দ্রীয় নিয়ন্ত্রণত। যোৱাকালি নতুন দিল্লীত দুইখন চৰকাৰৰ মাজত গৃহ মন্ত্ৰালয়ৰ যিখন সভা হৈছিল, সভাৰ সিদ্ধান্তমৰ্মে নিৰ্ণয় লোৱা হৈছিল যে লাইলাপুৰৰ এইখিনি এলেকাৰ পৰা মিজোৰামৰ সীমালৈকে এই গোটেইখিনি বিবদমান এলেকা এতিয়া নিউট্ৰেল ফ'ৰ্চ হিচাপে CRPF বাহিনীৰ নিয়ন্ত্ৰণলৈ অনাৰ সিদ্ধান্ত লোৱাৰ পিছতে দেখিবলৈ পোৱা গৈছে সম্পূৰ্ণ CRPF-ৰ জোৱানে ইয়াত টহল দিছে। আৰু কেন্দ্ৰৰ এই সিদ্ধান্তৰ পিছতেই ইতিমধ্যে অসম মিজোৰাম সীমান্তৰ লাইলাপুৰৰ পৰা ৱাৰেংটেলৈ এই 4 কিলোমিটাৰ পথত এনেদৰে এতিয়া পহৰা দিছে CRPF-এ। কোনো হিংসাত্মক ঘটনা সংঘটিত হোৱা নাই যদিও এতিয়াও চেপা উত্তেজনাই বিৰাজ কৰিছে সীমান্তৰ অঞ্চল। কালি মিটিং হৈছে, মিটিঙৰ পিছত এতিয়া CRPF-এ কেনেকৈ তাত পজিশ্যন লয় আৰু মিজোৰাম গভৰ্ণমেণ্টৰ ফালৰ পৰা কেনেকৈ কি একশ্যন লোৱা হয় আজি দেখা যাওক। লাইলাপুৰৰ মনোরম এই পাহাড় ভূমি চৌদিশে চালে চকুরা দৃশ্য, কিন্তু অসমৰ এই মনোরম সংরক্ষিত বনাঞ্চলতেই বারে বারে হেন চকু পড়ে মিজোরামৰ। বারম্বার আমার সংরক্ষিত বনাঞ্চলৰ ভূমি অবৈধভাবে দখল কৰিবলৈ বিচাৰে মিজোৱে। অসমৰ সংৰক্ষিত ভূমি অবৈধভাৱে দখল কৰিবলৈকে পূৰ্বৰে পৰাই কেইবাবাৰো ইতিমধ্যে আক্ৰমণ সংঘটিত কৰিছে মিজোৰামে। এনেকৈ অসমৰ সংৰক্ষিত বনাঞ্চলৰ ভূমি অবৈধভাৱে দখল কৰিবলৈ বিচাৰে মিজোৱে। সোমবাৰে অসমৰ ভূমি দখল কৰিবলৈ মিজোৰাম আৰক্ষীয়ে যি বৰ্বৰ আক্ৰমণ সংঘটিত কৰিছিল সেয়াই প্ৰথম নহয়। ইয়াৰ পূৰ্বেও এনেধৰণৰ আক্ৰমণ সংঘটিত কৰিছিল মিজোৰামে। লাইলাপুৰে যি অঞ্চল, যি সংৰক্ষিত বনাঞ্চলৰ অধীনৰ লাইলাপুৰ আউটপোষ্ট আছে ইয়াৰ পৰা কিছু দূৰত, তালৈকে বিভিন্ন সময়ত মিজো দুষ্কৃতিকাৰীয়ে আক্ৰমণ চলাই আহিছে আৰু গতিকে সেইদিনাখনৰ ভয়ংকৰ ঘটনাৰ পিছত সকলোৱে ভাবিবলৈ লৈছে, সকলোৰে মাজত এতিয়া শংকা হৈছে যে যিকোনো সময়ত আক্ৰমণ হ'ব পাৰে, শংকা হৈছে নিৰাপত্তাৰক্ষীৰ ক্ষেত্ৰতো। পিছে এই মনোরম সংরক্ষিত বনাঞ্চল রক্ষা করার দায়িত্ব কেবল আরক্ষীরই নহয়, দায়িত্ব বন বিভাগেরও। কিন্তু আশ্চর্যজনকভাবে লাইলাপুরের এই স্পর্শকাতর সংরক্ষিত বনাঞ্চলত আছে বন বিভাগের মাত্র এটা বিট অফিস। যি সময়ত মিজোরামে অসমৰ সংরক্ষিত বনাঞ্চল দখল কৰিবলৈ বারম্বার আক্রমণ সংঘটিত কৰি আহিছে সেই সময়তে লাইলাপুর সংরক্ষিত বনাঞ্চলত সাক্ষী গোপাল হৈ আছে মাত্র এটা বিট অফিস, যি বিট অফিসত আছে মাত্র 6 জন অস্ত্রধারী বনকর্মী। আমার ইয়াতে বর্তমানে 7 জন আছে, আর্মস পার্সন মাত্র 7 জন, মাত্র 7 জন মোকে লয়, বাকি 6 জন ইয়ার প্রেজেন্ট থাকে। 6 জন মাত্র 6 জন এই সমগ্র এলাকাটো কম নহয়নে? কম যেন লাগে। বিট অফিসৰ পৰা কিছু দূৰতে থকা লাইলাপুৰ আউটপোষ্টটো আক্ৰমণ কৰিছিল মিজোৱে। এনে স্থলত এই সংৰক্ষিত বনাঞ্চল সুৰক্ষাৰ বাবে বন বিভাগেও কিছু সক্ৰিয় হোৱাৰ প্ৰয়োজন আছে। লাইলাপুৰ এই সংৰক্ষিত বনাঞ্চল সুৰক্ষাৰ বাবে অধিক বনকৰ্মী মোতায়েন কৰাৰ প্ৰয়োজনীয়তা আছে, অন্যথা মিজোৰামে বাৰে বাৰে চকু দিব আমাৰ ভূমিত। কেমেৰা পাৰ্চন কমল ৰয়ৰ সৈতে লাইলাপুৰৰ পৰা সুনীল বৰা আৰু জাকিৰ হুছেইন, নিউজ লাইভ।